অসম জেনেটাবাদী যুব ছাত্ৰ পৰিষদ উত্তৰ লক্ষীমপুৰ আঞ্চলিক সমিতিয়ে বিগত বৰ্ষৰ দৰে এই বৰ্ষৰো উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ জিলাখনলৈ গৌৰৱ কঢ়িয়াই অনা 30 জন কৃতি ছাত্ৰ ছাত্ৰীক বিশেষভাৱে সম্বৰ্ণনা জনোৱা হয়। লক্ষীমপুৰ জিলা চুতীয়াকাৰী ৰংগমঞ্চত অনুষ্ঠিত কৰা এই অনুষ্ঠানত সঞ্চালনা কৰে অসম জেনেটাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তৰ লক্ষীমপুৰ আঞ্চলিক সমিতিৰ সভাপতি মানস প্ৰতিম শইকীয়াই। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে উত্তৰ লক্ষীমপুৰ আঞ্চলিক সমিতিৰ সম্পাদক বিমলা প্ৰসাদ দাসে। এই অনুষ্ঠানত অসম জেনেটাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতি নেতৃত্বত লগতে লক্ষীমপুৰ জিলাৰ সমিতিৰ সভাপতি হিৰণ্য দত্ত, সম্পাদক দিগন্ত ভূঞাকে আদি কৰি প্ৰায়সংখ্যক বিষয়ববীয়া উপস্থিত থাকে। আনহাতে এই অনুষ্ঠানত চন্দ্ৰযান তৃতীয়ৰ সফলতাৰে উৎক্ষেপণ কৰা স্বয়ন দত্ত পিতৃ, বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰৰ প্ৰশিক্ষকৰ লগতে বহু কেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকে। অসম জাতিবাদী যুৱ ছাত্ৰ পৰিষদ উত্তৰ লক্ষীমপুৰ আঞ্চলিক সমিতি আজি চুতীয়াকাৰী সা সমিতিৰ সহযোগত চুতীয়াকাৰী ৰংগমঞ্চত আমি প্ৰায় 50 জনৰো অধিক ছাত্ৰ ছাত্ৰীক আৰ্থিক সাহাৰ্য প্ৰদান কৰাৰ সিদ্ধান্তৰে আজি এটা সম্পূৰ্ণ অনুষ্ঠান আমি আয়োজিত কৰিছিলোঁ আৰু এই আয়োজিত সম্পূৰ্ণ অনুষ্ঠানটি আজি বৰ্তমান সময়ত চলি আছে। আমি হাই ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ ফলাফলৰ শিক্ষাৰ্থীৰে পাছ কৰা ছাত্ৰ ছাত্ৰীসকলক 50 জনৰো অধিক ছাত্ৰ ছাত্ৰীক আমি আজি সম্বৰ্ণনা জনোৱাৰ সিদ্ধান্ত কৰা হৈছে। আজি আমাৰ বৰ্তমান অনুষ্ঠান চলি আছে, মই এই অনুষ্ঠানত উপস্থিত আছে যুৱ ছাত্ৰ পৰিষদৰ লক্ষীমপুৰ জিলা সমিতিৰ সভাপতি, সাধাৰণ সম্পাদক, কেন্দ্ৰীয় সমিতিৰ উপদেষ্টা, সাংগঠনিক সম্পাদক বৰি শৰ্মা ডাঙৰীয়া, আমাৰ সতীৰ্থসকলৰ সহযোগত আজি অনুষ্ঠানটি আয়োজন কৰা হৈছিল আৰু এই অনুষ্ঠানটিৰ বৰ্তমান সময়ত এটি সুফল পোৱা ধৰণে হৈছে। আমি আশা কৰিছোঁ আমি এইবছৰ যেনেধৰণে আমাক যিসকল ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ্থীয়ে পাছ কৰিছিলে তেওঁলোকক যেনেধৰণে আমি জনাবলগীয়া যি সম্বৰ্ণনা জনাইছোঁ সেই সম্বৰ্ণনা যাতে আমি আগন্তুক দিনত আমি জনাব পাৰোঁ। যিসকল ব্যক্তিয়ে আমাক এই অনুষ্ঠানটিৰ বাবে সহায় সহযোগ কৰিছে তেওঁলোককো আমি আপোনালোকৰ জৰিয়তে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি অনাগত দিনত আমি এইকাৰণেই ছাত্ৰ ছাত্ৰীসকলক আমি সম্বৰ্ণনা জনাইছোঁ যে আগন্তুক দিনৰ বা আগন্তুক বৰ্ষত ছাত্ৰ ছাত্ৰীসকলে উৎসাহ পাবৰ বাবে যিসকলে অৱতীৰ্ণ হ'ব উচ্চতৰ বা উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত যিসকলে অৱতীৰ্ণ হ'ব সেইসকল ব্যক্তি আপোনাৰ এটা উৎসাহ পোৱা পাবৰ কাৰণে আমি অনুষ্ঠানটি ৰখা হয় আৰু এই জৰিয়তে আমি দেখিবলৈ পাইছোঁ, আমি সুফল পাইছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে যি আপোনাৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ ব্যক্তি ছাত্ৰ ছাত্ৰীসকলে আজি ভাল ৰিজাল্ট কৰিছে, ভাল ৰিজাল্ট কৰি তেওঁলোকে কিন্তু বৰ্তমান সময়ত অঞ্চলটিলৈ কঢ়িয়াই আনিছে। আমি তাৰ বাবে তেওঁলোকক আপোনালোকৰ যোগেদিও ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগন্তুক দিনত যাতে তেওঁলোকে এজন সু নাগৰিক হিচাপে লক্ষীমপুৰ হৈ জাতীয় জীৱনৰ বা অসমৰ বাবে কাম কৰি যাব বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ। লক্ষীমপুৰৰ পৰা ৰাহনুৰী নামেৰ ৰিপৰ্ট, অসম আদিত্য।